Hello, welcome back to my channel. Today I am going to discuss the second part of the story Lost Ping, written by AHSEC, and this story is about Mukesh. The story starts like this: I want to drive a car. Keneke second part to keneke arambho hoise I want to drive a car. Who said this line? Kone koisile kothato? এই কথাটো কৈছে যে মুকেশে আর মুকেশ কোন হইছে মুকেশ ইজ এ বেঙ্গল মেকার হু লিভস ইন ফিরোজাবাদ মুকেশ ইজ এটা বেঙ্গল মেকার বেঙ্গল মানে সুরি বা খাৰু মুকেশে কি বনায় খাৰু বনায় আৰু তাৰ ক'ত থাকে ফিরোজাবাদত থাকে এতিয়া মুকেশ ইনসিস্ট অন বিং হিজ ওন মাস্টাৰ মুকেশে দৃঢ়ভাৱে কৈছে বা হি কৈ আছে যে হি নিজে গৰাকী হ'ব নিজৰ বছ হ'ব আই উইল বি এ মটৰ মেকানিক হি এনাউন্সেছ আৰু মুকেশে কি এনাউন্স কৰিছে কি কৈছে হি লেখিকা মই মটৰ মেকানিক হ'ম ডু ইউ নো এনিথিং এবাউট কাৰ্ছ আই আস্ক তেতিয়া লেখিকাই মুকেশক সুধিলে তুমি গাড়ীৰ বিষয়ে কিবা জানা তেতিয়া মুকেশে কৈছে যে আই উইল লাৰ্ণ টু ড্ৰাইভ এ কাৰ হি আনসাৰ্ছ লুকিং ষ্ট্ৰেইট ইনটু মাই আইজ লেখিকাৰ চকুলে চাই হি দৃঢ়ভাৱে কৈছে যে মই এখন গাড়ী চলাবলৈ He came. His dream looms like a mirage amidst the dust of streets that fill his town Firozabad, famous for its bangles. Every other family in Firozabad is engaged in making bangles. It is the center of India's glass-blowing industry, where families have spent generations working around furnace, welding glass, making bangles for all the women in the land, it seems. Etia Mukesh ki boli koise মুকেশে যে কৈছে হি এজন মটৰ মেকানিক হ'ব তাৰ সপোনটো কি বুলি কৈছে ফিৰোজাবাদ ডাষ্ট অফ ষ্ট্ৰীটছ ফিৰোজাবাদৰ সেই ধূলিময় ৰাস্তাবিলাকত মানে এটা মৰিচিকাৰ দৰে যেন লোমছ মানে উপঙি থকা বা ভাহি আছে মিৰেজ মানে মৰিচিকা আমি জানো যে মৰুভূমিত যি আমি মৰিচিকা দেখা পাওঁ হেতুটা কি ছায়া বা ইলুজন মানে তাক মানে বাস্তৱত কেতিয়াও আমি গৈ স্পৰ্শ কৰিব নোৱাৰো আৰু মুকেশৰ সপোনটো তেনেকুৱা হে মৰিচিকাৰ নিচিনা ফিৰোজাবাদ টাউনৰ হে ধুলিত মানে ভাহি থকা এটা সপোনৰ নিচিনা আৰু ফিৰোজাবাদ ইজ এ টাউন ফেমাস ফৰ দা বেঙ্গল মেকিং ইণ্ডাষ্ট্ৰি খাৰু বনোৱা উদ্যোগৰ বাবে ফিৰোজাবাদ বিখ্যাত এটো খুব ইম্পৰ্টেন্ট ফিৰোজাবাদ ইজ ফেমাস এভৰি আদাৰ মানে ফিৰোজাবাদত প্ৰত্যেকটো পৰিয়ালে ইজ এন এভৰি ফেমিলি ইজ এংগেজ কোড এংগেজড হৈ আছে হিহঁতে ইন মেকিং বেঙ্গলছ খাৰু বনোৱাত জেনেৰেশনস বাই জেনেৰেশনস প্ৰজন্ম জুৰি আই যদি মুকেশৰ ককাকে খাৰ বনাইছিলে মুকেশৰ দেউতাকে বনালে আজি যদি মুকেশৰ দেউতাকে বনাইছে আজি যদি মুকেশে বনাইছে ইন ফিউচাৰ আকৌ মুকেশৰ ল'ৰা-ছোৱালীয়ে বনাব জেনেৰেশনস বাই জেনেৰেশনস স্পেন্ড ওয়াৰ্কিং এৰাউণ্ড ফাৰ্নেস মানে হে ভাটিত মানে হেতি জুই ভাটিত তেনেকে কাম কৰে খাৰবো যেতিয়া হেতি বনাই ওয়েল্ডিং গ্লাছবোৰ টুকুৰা কৰে কাটে মেকিং বেঙ্গলছ ফৰ অল দা ওমেন ইন দা ল্যান্ড ইট চেঞ্জ মানে আমাৰ ভাৰতৰ যিমান মানুহক মানে খাৰু লাগে গুটি খাৰুখিনি যাতে এই গ্লাছৰ খাৰুখিনি কোট বনাই বুলি কৈছে ফিৰোজাবাদৰ আৰু সেই ফিৰোজাবাদৰ সেই বেঙ্গলছ মেকাৰ্ছ ফ্যামিলি বিলাকৰ পৰা কোন বুলি কৈছে মুকেশ ফ্যামিলি ইজ এমং দেম আৰু মুকেশৰ পৰিয়ালটো এটা বুলি কৈছে আৰু নন অফ দেম নো ডেট ইট ইজ ইলিগেল আৰু মুকেশৰ নিচিনাকে ফিৰোজাবাদ টাউনৰ সেই চিলড্ৰেন বিলাকে around 20,000 children is engaged বুলি কৈছে 20,000 children are engaged in making bangles প্ৰায় 20,000 মান ল'ৰা ছোৱালী তাত নিয়োজিত হৈ আছে বুলি কৈছে যিখিনি 14 বছৰ তলৰ শিশু যদি আমাৰ ভাৰতত শিশু শ্ৰমিক আছে আইন মানে 14 বছৰ বয়সলৈকে আমি কোনেও আমি শিশুক আমি কষ্টকৰ কামত নিয়োজিত কৰিব নোৱাৰো যদি শিশু শ্ৰমিক আইনখন বলবৎ হয় তেতিয়া মুকেশৰ নিচিনাকে আমি 20,000 মানে ল'ৰা ছোৱালীক তাৰ পৰা আমি উলিয়াই নিব পাৰিম বুলি কৈছে আৰু কি বুলি কৈছে where they slog their daylight hours গুটি দিন হেতি স্লগিং মানে কঠোৰ পৰিশ্ৰম প্ৰায় so SLOG hard work often losing the brightness of their eyes আৰু হেতি কৈছে চকুৰ ব্ৰাইটনেছ হেতি হেৰুৱাই পেলাই কেতিয়াবা চকুৰ দৃষ্টি হেৰুৱাই পেলাই আৰু মুকেশে তেনেকে when day মুকেশ takes the author to his home এদিনাখন মুকেশে অথৰক তেওঁৰ ঘৰলৈ লৈ গ'ল আৰু ঘৰলৈ নিলে হি মানে হি ইজ feeling proud he proud feel কৰিছে কিয়ন their house is rebuilt হেতৰ ঘৰটো মানে পুনৰ বনোৱা হৈছে আকৌ লেখিকাই ফিৰোজাবাদ টাউনৰ এটা আমাক ডেসক্ৰিপচন দিছে কেনেকে দিছে কৈছে যে সেন্টি টাউন পজা হৰু পজা জুপুৰি ঘৰ থকা এখন টাউন এটা ৰাস্তাই দি সোমাই গৈছে
গাৰ্বেজ গোটেই জাবৰৰ দম ঘৰবোৰ তেনেই মানে সাধাৰণ দুৱাৰবোৰ খাজ নলগা ধৰা ৱালবোৰ বেয়া খিৰিকী নথকা তেনেকুৱা সৰু সৰু জুপুৰি ঘৰবোৰ হেৰি থাকে আৰু কি বুলি কৈছে আৰু গৈ গৈ এটা সৰু পজাঘৰত তেওঁ সোমালেগে আৰু পজাঘৰত সোমাই তেওঁ দেখিলে যে এজনী ক্ষীণকাই মানে মহিলাই খুব দুৰ্বল ক্ষীণকাই মহিলাই সন্ধিয়াৰ আহাৰ তৈয়াৰ কৰি আছে ৰুমত সোমাই দেখিলে মানে তেওঁ জুইৰ ওপৰত এটা পাত্ৰত মানে শাক ৰান্ধি আছে আৰু গৈ পিনে গম পালে যে তেওঁ কোন হয় মুকেশ মানে এল্ডাৰ ব্ৰাদাৰ্ছ ৱাইফ মুকেশৰ বৌক মানে আৰু ডিজ মানে তাই বয়সত ইমান বেছি নহয় বুলি কৈছে কম বয়সীয়া এজনী ছোৱালী কিন্তু তাই সি ইজ আৰ্নিং দ্য ৰেসপেক্ট অফ বহু ইন দ্য ফেমিলি তাই মানে ডাটাৰ ইনলৰ সেই সন্মানটো তাই পাইছে আৰু সি ইজ টেকিং কেয়াৰ অফ 3 পিপল তিনজনৰ তাই যত্ন লৈছে মুকেশৰ ককায়েক আৰু মুকেশৰ দেউতাক যেতিয়া দেখিলে যে মুকেশৰ দেউতাক ৰুমলৈ সোমাই আহিছে তেতিয়া মানে সি ভেইলছ আৰ ফেচ তাই উৰণিৰে মুখখন ঢাকি দিছে কাৰণ এইটো তেওঁলোকৰ পৰম্পৰা হয় জ্যেষ্ঠ পুৰুষ আহিলে তেনেকৈ ঢাকি দিয়াটো আৰু এজ দ্য কাষ্টম ডিমাণ্ডছ এইটো ক'লোঁ ইন দিছ কেছ দ্য এল্ডাৰ ইজ এন ইম্পভাৰিছ বেংগল মেকাৰ আৰু মুকেশৰ পৰিয়ালৰ সেই জ্যেষ্ঠজন কোন বুলি কৈছে ইম্পভাৰিছ বেংগল মেকাৰ খুব এজন কঙাল দৰিদ্ৰ এজন খাৰু বনোৱা ব্যক্তি Despite long years of hard labor, first as a tailor, then as a Bengal maker, he has failed to renovate a house. Gote জীৱন তেওঁ কঠোৰ পৰিশ্ৰম কৰিলে he is working hard all his life but he cannot renovate his house কিন্তু he ঘৰটো একো বনাব নোৱাৰিলে ঠিক কৰিব নোৱাৰিলে and he cannot send his two sons to school বা ল'ৰাকেইটাক স্কুললৈ পঠিয়াব নোৱাৰিলে only he can do কি কৰিব পাৰিলে he can teach his two sons the art of making bangles তেওঁ নিজৰ ল'ৰাকেইটাক কি শিকাব পাৰিলে বুলি কৈছে মাত্ৰ কেনেকৈ মানে খাৰু বনোৱা হয় খাৰু কেনেকৈ বনাব লাগে মাত্ৰ সেইটোহে শিকাব পাৰিলে এতিয়া আমি নেক্সট পেৰাটোলৈ গৈছোঁ আৰু মুকেশৰ গ্ৰেণ্ডমাদাৰে কৈছে যে খাৰু বনোৱাটো মেকিং বেংগলছ ইজ দেয়াৰ কৰম ডেষ্টিনি নিয়তি এইটো ভগৱানে দিছে সিহঁতক কৰম এইটো ধৰ্ম সিহঁতৰ আৰু কৈছে যে হু হেজ ৱাটছ আৰ ওন হাজবেণ্ড গো ব্লাইণ্ড উইথ দ্য ডাষ্ট ফ্ৰম পলিচিং দ্য গ্লাছ অফ বেংগলছ মানে খাৰুৰ যিবিলাক যেতিয়া পলিচ কৰে মানে সিহঁতি গ্লাছবিলাক যেতিয়া পলিচ কৰে সেই গ্লাছৰ মানে হেৰিবিলাক আহি কি বুলি কৈছে ভাটিত মানে জুই ভাটিত কাম কৰে নে তেতিয়া কি বুলি কৈছে মুকেশৰ ককাক তেনেকেই মানে অন্ধ হৈ গ'ল বুলি কৈছে আৰু মুকেশৰ আইতাকে সেইটো জীৱনকালতে দেখিলে কেনে গড গিভেন লিনিয়েজ এভাৰ বি ব্ৰকেন মানে সিহঁতি কৈছে ভগৱানে দিয়া কাম এটা আমি এৰিব পাৰোঁ জানো ভগৱানে দিয়া আমাক হেৰিটা এৰিব পাৰোঁ জানো Born in the caste of Bengal makers, they have seen nothing but Bengals in the house, in the yard, in every other house, every other yard, every street in Firozabad. হেতি বেংগল মেকাৰ্ছৰ পৰিয়ালত মুকেশৰ জন্ম হৈছে বা মুকেশৰ দেউতাক জন্ম হৈছে আৰু জন্মৰ পৰা হেতি একো দেখা নাই ফিৰোজাবাদৰ ঘৰৰ প্ৰতিখন চোতালতে ইন এভৰি ইয়াৰ্ড ইন এভৰি হাউচ ইন এভৰি ষ্ট্ৰীট প্ৰত্যেক ৰাস্তাতে সিহঁতে কি দেখিছে মাত্ৰ খাৰুবিলাককে দেখিছে And in dark hutmen next to lines of lamps of flickering oil lamps sit boys and girls with their fathers and mothers. আৰু সৰু সৰু আন্ধাৰ জুপুৰি ঘৰবিলাকত মানে ল'ৰা ছোৱালীবিলাকে সিহঁতৰ মাক দেউতাকক সহায় কৰি দিছে খাৰু বনোৱাত welding pieces of colored glass into circles of bangles মানে সেই গ্লাছ কালাৰ্ড ৰং বিৰঙী মানে গ্লাছবিলাক সিহঁতে চল্ডাৰ মানে জ্বালাই কৰাত মানে সিহঁতে সহায় কৰি দিয়ে Their eyes are more adjusted to the dark than to the light outside. That is why they often end up losing their eyesight before they become adult. আৰু লেখিকাই কৈছে এইটো খুব পেথেটিক মানে দুখ লগা মুকেশৰ নিচিনা সেই শিশু শ্ৰমিকবিলাকে বুলি কৈছে সিহঁতে বিফৰ বিকামিং এডাল্ট বিফৰ দ্য এটেইনিং দ্য এজ অফ 18 18 বছৰ হোৱাৰ আগতে সিহঁতে চকুৰ দৃষ্টিশক্তি মানে হেৰুৱাই পেলাই দে বিকেম ব্লাইণ্ড সিহঁতে কি হয় তেতিয়া দে বিকাম ব্লাইণ্ড এতিয়া অন্ধ হৈ যায় তাৰপিছত আমি ছবিটাৰ কথা পালোঁ ছবিটা য়ং গাৰ্ল ইন এ ড্ৰেপ পিংক ড্ৰেছ চিটছ এলংচাইড এন এল্ডাৰলি ওমেন শোল্ডাৰিং পিচেছ অফ গ্লাছ তেতিয়া আমি ছবিটা এজনী সৰু ছোৱালীৰ কথা কৈছে পিংক ড্ৰেছ মটীয়া বৰ্ণৰ তাই পুৰণা কাপোৰ এযোৰ পিন্ধি আছে আৰু এগৰাকী মানে বয়সস্থ মহিলাৰ ওচৰত তাই মানে খাৰু গ্লাছবিলাক মানে জ্বালাই কৰি আছে আৰু এজ হাৰ হেণ্ডছ মুভ মেকানিকেলি লাইক দ্য টংছ অফ এ মেচিন আই ৱণ্ডাৰ ইফ চি ন'জ দ্য চেংটিটি অফ দ্য বেংগল চি হেল্পছ মেক কৈছে তাই হাতখন কেনেকৈ ঘূৰিছে বুলি কৈছে লাইক দ্য টংছ অফ এ মেচিন তাৰ মেচিনৰ নিচিনা মানে ভেৰি ফাষ্ট চি ৱৰ্কছ ভেৰি ফাষ্ট আৰু এনেকুৱা লাগিছে মানে তাই যেন এটা মেচিনৰ এটা অংশহে যেন তাই হাতখন মেচিনৰ গতিত চলিছে আৰু কিন্তু এই সৰু ছোৱালীজনীয়ে জানে জানো যে আমি খাৰু পিন্ধোঁ বা চুৰি পিন্ধোঁ সি কি চিম্বলাইজ কৰে কি বুজায় ইট চিম্বলাইজেছ এন ইণ্ডিয়ান ওমেন্স সুহাগ এণ্ড অস্পিচিয়াছনেছ ইন মেৰেজ আমাৰ ভাৰতীয় মহিলাসকলৰ যি বিবাহৰ পবিত্ৰতা বান্ধোনক বুজায়
খাৰুৱে কি বুজায় সেইটো বুজায় কৈছে ওৱান ডে সবিতা উইল বিকম এ ব্ৰাইড সবিতা এদিন ব্ৰাইড হ'ব হাৰ হেয়াৰ উইল বি ড্ৰাইড ৰেড উইথ হেনা চুলিত হেনা কৰিব আৰু তাই কি বুলি কৈছে ৰেড বেংগলছ ৰোল্ড অন টু হাৰ চেষ্ট ইয়ালৈকে তাই হাত বন্ধনীলৈকে তাই কি পিন্ধিব ৰিষ্টলৈকে তাই কি পিন্ধিব খাৰু পিন্ধিব আৰু এই ৰেড ভেল এটা তাই উৰণি ল'ব ৰঙা কাপোৰৰ সবিতা কি হ'ব এদিন এগৰাকী ব্ৰাইড হ'ব লাইক দ্য অল্ড ওমেন বিচাইড হাৰ হু বিকেম মেনি ইয়াৰ্ছ এগো ছি ষ্টিল হেজ বেংগলছ অন হাৰ ৰেষ্ট কৈছে যিগৰাকী বয়সস্থ মহিলাৰ ওচৰত সবিতা বহি আছে সেই মহিলাগৰাকীৰ হাততো এতিয়াও মানে খাৰু আছে কিন্তু কি নাই বুলি কৈছে বাট নো লাইট ইন হাৰ আইজ কিন্তু চকুত তেওঁৰ পোহৰ নাই দৃষ্টি নাই আৰু ডেট ওমেন চেজ ডেট মানে ইন হাৰ হোল লাইফ টাইম চি হেড নট ইটেন এ ফুল মিল মহিলাগৰাকীয়ে কৈছে যে গোটেই জীৱনটো মানে তেওঁ কেতিয়াও এসাঁজ মানে পেট ভৰি খাবলৈ পোৱা নাই Her husband, an old man with a flowing beard, says, I know nothing except Bengals. All I have done is make a house for the family to live in. আৰু সেই মহিলাগৰাকীৰ হাজবেণ্ডে কৈছে যে মই একোৱে নাজানো অকল আমি বেংগলছহে চিনি পাওঁ খাৰুহে চিনি পাওঁ আৰু আমি এটাই কাম কৰিব পাৰিছোঁ যে আমাৰ পৰিয়ালটো থাকিবৰ বাবে আমি এটা ঘৰ সাজিব পাৰিছোঁ আৰু ঘৰ মানে কি সিহঁতৰ এটা হাত জুপুৰি এতিয়া হিয়াৰিং হিম ওৱান ৱণ্ডাৰ্ছ ইফ হি হেজ এচিভ হোৱাট মেনি হেভ ফেইল ইন দেয়াৰ লাইফ টাইম হয় সেই মানুহজনে তেওঁ এটা ঘৰ সাজিবলৈ সক্ষম হৈছে কিন্তু মুকেশৰ তাত মানে বহুতে সেইটো কৰি ল'ব পৰা নাই হি ইজ এ ৰুফ অভাৰ হিজ হেড এটলিষ্ট তেওঁৰ মানে মূৰৰ ওপৰত এখন ছাল আছে বা এটা আশ্ৰয় আছে দ্য ক্ৰাই অফ নট হেভিং মানি টু ডু এক্সেপ্ট কেৰিড অন দ্য বিজনেছ অফ মেকিং বেংগলছ নট ইভেন এনাফ টু ইট ৰিংছ ইন এভৰি হোম বেংগল মেকিং বিজনেছত নিয়োজিত থকা ফিৰোজাবাদৰ প্ৰতি ঘৰতে মানে তেনেকুৱা এটা দুখ সিহঁতে যে খাবলৈ নাপায় আধা পেটিকে থাকে তেনেকুৱা প্ৰতি ঘৰতে সেইটো একেই অৱস্থা দ্য য়ং মেন ইকো দ্য লেমেণ্ট অফ দেয়াৰ এল্ডাৰ্ছ আৰু সৰু ল'ৰা ছোৱালীখিনিয়ে সিহঁতে কি কৰে সিহঁতৰ জ্যেষ্ঠজনৰ যেন দুখবিলাককে সিহঁতি মানে প্ৰতিধ্বনিত কৰে লিটল হেজ মুভ উইথ টাইম ইট চিমছ ইন ফিৰোজাবাদ ইয়াৰ্ছ অফ মাইণ্ড নাম্বিং টইল হেভ কিল অল ইনিচিয়েটিভ এণ্ড দ্য এবিলিটি টু ড্ৰিম আৰু জীৱনত সিহঁতে ইমানেই কষ্ট কৰে যে সিহঁতৰ কি বুলি কৈছে যিটো এবিলিটি টু ড্ৰিম সিহঁতৰ যোগ্যতা সিহঁতৰ কাম কৰাৰ এনাৰ্জি সেইবিলাক চব মানে সেই মাইণ্ড নাম্বিং টইল সেই কঠোৰ পৰিশ্ৰমে কি কৰে শুহি পেলাই সিহঁতক সেই বেংগলছ মেকাৰ্ছবিলাকক কি কৰে শুহি পেলাই দেন দ্য অথৰ চাজেছ মুকেশ টেলছ টু মুকেশ ডেট হোৱাই ডোণ্ট ইউ অৰ্গেনাইজ ইয়ৰ চেল্ফছ ইনটু এ কোঅপাৰেটিভ তোমালোকে কিয় এটা সমবায় গঠন নকৰা মানে সিহঁতে দে আৰ মেকিং বেংগলছ সিহঁতি বনাইছে কিন্তু তাৰ সিহঁতি উচিত মূল্য পোৱা নাই কি কাৰণে মিডল মেনবিলাকৰ কাৰণে ভিচিয়াছ চাৰ্কলছ অফ চহুকাৰ্ছবিলাক আছে গাঁৱৰ মুৰব্বী পুলিচমেন আছে ব্ৰুকেটছ আছে চৰকাৰী বিষয়া আছে সেইকাৰণে সিহঁতি নিজৰ শ্ৰমৰ মানে সঠিক মূল্য নেপায় আৰু যেতিয়া লেখিকাই কৈছে যে কোঅপাৰেটিভ কিয় নকৰা তেওঁলোকে সমবায় কিয় নকৰা এতিয়া মুকেশে কৈছে যে ইফ দে উইল ডু ইট মানে যদি সিহঁতি এইটো কৰে the police drags them to the পুলিচ ষ্টেচন পুলিচে তেতিয়া কি কৰিব সিহঁতক মাৰি পিটি মানে পুলিচ ষ্টেচন লৈ যাব বুলি কৈছে মানে সিহঁতে সমবায় কৰিব নোৱাৰে এতিয়া আমি চালোঁ লেখিকাই তেতিয়া কৈছে যে মই ফিৰোজাবাদ গৈ মই দুখন পৃথিৱী দেখা পালোঁ আই হেভ চিন টু ৱৰ্ল্ডছ এখন হৈছে কি বুলি কৈছে দ্য বেংগলছ মেকাৰ্ছ ফেমিলি কট ইন দ্য ৱেভ অফ পভাৰ্টি দৰিদ্ৰতাৰ গ্ৰাসত থকা সেই বেংগলছ মেকাৰ্ছ পৰিয়ালবিলাক মানে আৰু সিহঁতে কি বুলি কৈছে দে আৰ বৰ্ণ ইন এ ষ্টিগমা দে আৰ বাৰ্ডেন বাই দ্য ষ্টিগমা অফ কাষ্ট সিহঁতি এই মানে বেংগলছ মেকাৰ্ছ পৰিয়ালত জন্ম হোৱাটো যেন সিহঁতৰ বাবে এটা কলংক আৰু সেই কলংকৰ বোজা সিহঁতি মানে কঢ়িয়াব লগা হৈছে আৰু আন এটা কি বুলি কৈছে ভিচিয়াছ চাৰ্কল অফ দ্য চহুকাৰ্ছ দ্য মিডলমেন দ্য পুলিচমেন এণ্ড দ্য কিপাৰ্ছ অফ ল' আৰু আইন ৰক্ষাকাৰীসকলৰ কথা কৈছে পুলিচৰ কথা কৈছে চহুকাৰ্ছবিলাকৰ কথা কৈছে ব্ৰুকেটছ অফ পলিটিচিয়ান যিবিলাকে সিহঁতক শোষণ কৰিছে মানে সিহঁতৰ বস্তু উচিত মূল্য সিহঁতি পাব পৰা নাই তেনেকৈ টুগেডাৰ দে হেভ ইম্প'জ দ্য বেগেজ অন দ্য চাইল্ড ডেট হি কেন নট পুট ডাউন আৰু সেই ব্ৰুকেটছবিলাকে চৰকাৰী বিষয়াসকলে পুলিচমেন চহুকাৰ্ছসকলে সিহঁতৰ মানে পিঠিত ইমান এটা গধুৰ বোজা সিহঁতক দিছে যে সেই যিটো সিহঁতে কঢ়িয়াব নোৱাৰে কিন্তু আমি চালোঁ যে যদিও বেংগল মেকাৰ্ছ ফেমিলিত বিলং কৰে কিন্তু মুকেশৰ এটা ডেয়াৰিং আছিলে সি অলপ সাহসী সি কৈছে যে হি ৱান্টছ টু বি এ মটৰ মেকানিক মানে বেংগল মেকিং এৰি সি কি কৰিব মটৰ মেকানিক হ'ব গেৰেজত গৈ সি শিকিব কিন্তু লেখিকাই কৈছে ডু ইউ ৱান্ট টু ফ্লাই এ প্লেন তুমি এৰোপ্লেন চলাব বিচাৰা নেকি কিন্তু সি কৈছে ন মানে মুকেশ ন'ছ ইজ লিমিটেশ্যন মুকেশ এটাৰ লিমিটেশ্যনটো জানে যে সি বেংগল মেকাৰ হয় সি এটা দুখীয়া দৰিদ্ৰ
নিকিল ল'ৰা আৰু সি যে এখন এৰোপ্লেন চলাব নোৱাৰে সেই ড্ৰিমটো সি মানে দেখা নাই মুকেশ এটা ড্ৰিম দেখিছে সেই ড্ৰিমটো হৈছে কি হি ৱান্টছ টু বি এ মটৰ মেকানিক আমি এতিয়া এই পাৰ্টটোত পালোঁ মানে ফিৰোজাবাদৰ দ্য পেথেটিক কণ্ডিশ্যনছ অফ দ্য বেংগল মেকাৰ্ছ অফ ফিৰোজাবাদৰ সেই বেংগল মেকাৰ্ছবিলাকৰ খাৰু বনোৱা মানুহখিনিৰ মানে অতি দুৰ্দশাগ্ৰস্ত অৱস্থা আৰু শিশুবিলাক আন্ধাৰ মুন্ধাৰ কোঠাত সিহঁতি গ্লাছৰ বেংগলছবিলাক বনাই জ্বালাই কৰে জুই ভাতি ঠেতি কাম কৰে আৰু সেনেকৈ কি কৰে সিহঁতে দে আৰ লুজিং দেয়াৰ আইচাইট বিফ'ৰ বিকামিং এডাল্টছ প্ৰাপ্তবয়স্ক হোৱাৰ আগতে সিহঁতে কি কৰে নিজৰ চকুৰ দৃষ্টিশক্তি হেৰুৱাই পেলায় আমি এতিয়া ছেকেণ্ড ষ্টৰিটোত এইটোৱে পালোঁ মুকেশৰ কাহিনী পালোঁ আই হোপ তোমালোকে আগৰ ষ্টৰিটো তোমালোকৰ মনত আছে ৰেড পিকাৰ্ছবিলাকৰ কাহিনীটো এতিয়া মুকেশৰ কাহিনীটো পঢ়িলোঁ সিহঁতি কেনেকৈ দে আৰ এংগেজ ইন বেংগল মেকিংছ বাই জেনেৰেশ্যন এণ্ড জেনেৰেশ্যন স্পেণ্ড দেয়াৰ লাইফ আৰু প্ৰতি প্ৰজন্মই মানে এইটো কৰিব লগা হৈছে সিহঁতি সেই বিশেষ চাৰ্কুলৰ পৰা সিহঁতি ওলাই আহিব নোৱাৰে থেংক ইউ